নমস্কাৰ, মই হিমাক্ষী। প্ৰত্যেক বছৰৰ বাজেটতে আপুনি শুনি আহিছে চৰকাৰে হাতত লোৱা আঁচনিসমূহৰ বিষয়ে। নতুন নতুন আঁচনিৰে প্ৰতিটো বিত্তীয় বৰ্ষতে জনসাধাৰণক চমক দি আহিছে অসম চৰকাৰে। চলিত বৰ্ষতো মাইক্ৰ' ফাইনেন্স আঁচনি, নৱম দশম শ্ৰেণীৰ ছাত্ৰক মোবাইল ফোন, জীৱিকা সখী, বেংক সখী আদি বিভিন্ন আঁচনিৰ কথা উল্লেখ কৰিছে বিত্তীয় মন্ত্ৰী অজন্তা নেওগে। এই প্ৰতিবেদনত আমি সেই কথা নাপাতোঁ। পাতিম 2,15,286 কোটি টকাৰ অনিয়মৰ কথাহে। হয়, অসম চৰকাৰৰ বিভিন্ন বিভাগত সংঘটিত হৈছে 2,15,286 কোটি টকাৰ অনিয়ম। বিগত 25 বছৰে 2,15,286 কোটি টকাৰ অনিয়ম সংঘটন কৰিছে অসম চৰকাৰে। ৰাজ্য চৰকাৰৰ জনস্বাস্থ্য, গড়কাপ্তানি, জলসিঞ্চন, জলসম্পদ, আভ্যন্তৰীণ জল পৰিবহণকে ধৰি বিভিন্ন বিভাগত সংঘটিত হৈছে 2,15,286 কোটি টকাৰ অনিয়ম। কেগৰ শেহতীয়া প্ৰতিবেদনত পোহৰ লৈ আহিছে এই তথ্য। 1994-95ৰ পৰা 2018-19 বিত্তীয় বৰ্ষ, এই 25 বছৰৰ ভিতৰত সংঘটিত হৈছে এই অনিয়মৰ। বিধানসভাৰ চলিত বাজেট অধিৱেশনত দাখিল কৰা 2019 চনৰ 31 মাৰ্চত সমাপ্ত বছৰটোৰ সামাজিক, অৰ্থনৈতিক আৰু সাধাৰণ খণ্ডৰ হিচাপ পৰীক্ষাৰ প্ৰতিবেদনতো এই বিষয়ে উল্লেখ কৰা হৈছে। প্ৰতিবেদনখনত চৰকাৰে স্পষ্টভাৱে উল্লেখ কৰিছে, আমি 2018 চনৰ ডিচেম্বৰলৈকে অসামৰিক বিভাগ, জনস্বাস্থ্য কাৰিকৰী বিভাগ, গড়কাপ্তানি বিভাগ, জলসম্পদ বিভাগ, জলসিঞ্চন বিভাগ আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগ সম্পৰ্কিত 39,479টা দফা সম্বলিত 6,385টা পৰীক্ষণ প্ৰতিবেদন সন্দৰ্ভত 2019 চনৰ জুনৰ শেষলৈকে মীমাংসাৰ বাবে বাকী থকাৰ বিষয়ে IR প্ৰেৰণ কৰোঁ। ইয়াৰে 1,208টা পৰীক্ষণ প্ৰতিবেদনত থকা 5,262টা দফাৰ 10 বছৰৰো অধিক কাল উত্তৰ নিদিয়াকৈ মীমাংসা অবিহনে আছে। 1994-95 আৰু 2018-19 বিত্তীয় বৰ্ষৰ সময়ছোৱাৰ ভিতৰত জাৰি কৰা 20,575টা দফা সম্বলিত 2,734টা পৰীক্ষণ প্ৰতিবেদনৰ ক্ষেত্ৰত প্ৰথমে পাব লগা উত্তৰটো, যিটো কাৰ্যালয়ৰ মুৰব্বীৰ পৰা জাৰি কৰা তাৰিখৰ 4 সপ্তাহৰ ভিতৰত পাব লগা আছিল, 55টা বিভাগৰ পৰা পোৱা নাছিল। ফলস্বৰূপে 39,591টা দফাৰ জৰিয়তে মন্তব্য কৰা 2,15,285.77 কোটি টকা জড়িত গুৰুতৰ অনিয়মসমূহৰ 2019 চনৰ জুন পৰ্যন্ত কোনো সুংসূত্ৰ নাই। কেগে এই বৃহৎ পৰিমাণৰ ধনৰাশিৰ কি কি ক্ষেত্ৰত অনিয়ম হৈছে তাৰ তথ্যও দাঙি ধৰিছে। সেই সূত্ৰে নগদ ধনৰ জমা, লেনদেনৰ ৰোকৰ বহি প্ৰতিপালন আৰু মাষ্টাৰ ৰোল ইত্যাদিৰ লগত জড়িত বিধিবোৰ মানি নচলাৰ ফলত 24,240.61 কোটি টকাৰ অনিয়ম সংঘটিত হৈছে। আনহাতে অন্যান্য শিতানত অনিয়ম হোৱা ধনৰ পৰিমাণ হৈছে 1,63,045.36 কোটি টকা। ইফালে নগদ আৰু ভঁৰাল ৰখা ব্যক্তিৰ পৰা প্ৰত্যাভূতি নোলোৱাত 1,85.29 কোটি টকা ভঁৰাল নিয়াৰিকৈ প্ৰতিপালন নকৰা ইত্যাদিৰ বাবে 602.28 কোটি, প্ৰাপ্তি, আগধন আৰু অন্যান্য ব্যয়বোৰ পুনৰ উদ্ধাৰত পলম হোৱাত 8,821.35 কোটি, লোন লোকচান ইত্যাদি বাদ দিবলৈ মঞ্জুৰিৰ অভাৱৰ বাবে 155.56 কোটি, অতিৰিক্ত পৰিশোধ পুনৰ উদ্ধাৰ নোহোৱাৰ বাবে 673.62 কোটিৰ অনিয়ম সংঘটন কৰিছে অসম চৰকাৰে। আনহাতে কেগৰ এই প্ৰতিবেদনত প্ৰকাশ পাইছে সহায়ক অনুদানৰ ব্যৱহাৰিক প্ৰমাণ, ব্যৱহাৰ প্ৰমাণ পত্ৰ আৰু হিচাপ পৰীক্ষাৰ অভাৱত 9,381.61 কোটি আৰু প্ৰকৃত আদায় পোৱাসকলৰ প্ৰাপ্তিৰ ৰচিদ আৱশ্যক হোৱাৰ ক্ষেত্ৰত 7,309.12 কোটি টকাৰ অনিয়ম সংঘটিত হৈছে। উল্লেখ্য যে প্ৰধান মহাগাণনিকে নিৰ্ধাৰিত বিধি আৰু প্ৰক্ৰিয়া অনুসৰি তাৎপৰ্যপূৰ্ণ হিচাপ নিকাচ আৰু অন্যান্য নথিবোৰৰ প্ৰতিপালন, সত্যাসত্য লেনদেনৰ বাছনি পৰীক্ষা কৰিবলৈ চৰকাৰী বিভাগবোৰৰ নিয়মিত ব্যৱধানত পৰিদৰ্শন চলোৱাৰ ব্যৱস্থা কৰে। যেতিয়া পৰিদৰ্শনকালত ধৰা পেলোৱা অনিয়মসমূহ সেই সময়ত নিষ্পত্তি কৰা নহয়, তেতিয়া উচ্চতম কৰ্তৃপক্ষলৈ এক প্ৰতিলিপিৰ সৈতে সংশ্লিষ্ট কাৰ্যালয়ৰ মুৰব্বীসকললৈ পৰীক্ষণ প্ৰতিবেদন জাৰি কৰা হয়। 1986 চনৰ 1 মাৰ্চ মাহত ৰাজ্য চৰকাৰক উপদেশ দিয়া হৈছিল যে APSCৰ দ্বাৰা প্ৰেৰণ কৰা পৰীক্ষণ প্ৰতিবেদনবোৰ কাৰ্যবাহীসকলৰ দ্বাৰা দ্ৰুত সঁহাৰিৰে নিৰ্ধাৰিত বিধি প্ৰক্ৰিয়াবোৰৰ সৈতে সংগতি ৰাখি শুধৰণিমূলক কামসমূহ নিশ্চিত কৰিবলৈ ব্যৱস্থা কৰাৰ বাবে কাৰ্যালয় কৰ্তৃপক্ষ আৰু সংশ্লিষ্ট বিভাগে পৰীক্ষণ প্ৰতিবেদনৰ দফাসমূহৰ পৰ্যবেক্ষণ কৰাৰ প্ৰয়োজন।
লগতে কোৱা হৈছিল যে তেওঁলোকক কৰিবলৈ দিয়া ক্ৰুটিৰ শুধৰণি আৰু অসম্পূৰ্ণ কামসমূহৰ সমাধান শীঘ্ৰে কৰিব লাগিব। ইয়াৰ বাবে পি এ জিয়ে বাকী থকা পৰীক্ষণ প্ৰতিবেদনৰ অৰ্ধবাৰ্ষিক প্ৰতিবেদনসমূহ সময়ে সময়ে সংশ্লিষ্ট বিভাগৰ আয়ুক্ত সচিবলৈ প্ৰেৰণ কৰে। অনিয়মৰ সন্দৰ্ভত কেগৰ প্ৰতিবেদনত এইদৰে উল্লেখ কৰিছে যে 55টা বিভাগৰ ক্ষেত্ৰত আই আৰবোৰৰ কোনো উত্তৰ নোপোৱাটোৱে বিভাগবোৰৰ মুৰব্বীসকলৰ ফালৰ পৰা হিচাপ পৰীক্ষাৰ দ্বাৰা আঙুলিয়াই দিয়া ক্ৰুটিবোৰ বাদ পৰাকৈ সূচাইছে। আনহাতে ইয়ে অনিয়মসমূহৰ বিপৰীতে অসম চৰকাৰে কোনো কাৰ্যপন্থা নোলোৱাৰ কথাও স্পষ্ট কৰিছে। ইয়াৰ লগতে প্ৰতিবেদনখনত কোৱা হৈছে যে অৰ্ধবাৰ্ষিক প্ৰতিবেদনৰ জৰিয়তে যিসকল সংশ্লিষ্ট আয়ুক্ত সচিবক স্থিতি প্ৰদান কৰা হৈছিল তেওঁলোকেও সংশ্লিষ্ট বিভাগসমূহৰ বিষয়ববীয়াসকলৰ দ্বাৰা দ্ৰুত আৰু সময়োচিত কাৰ্যকৰণ নিশ্চিত কৰাত ব্যৰ্থ হৈছে। এই তথ্যসমূহে দোষী বিষয়াসকলৰ বিৰুদ্ধে কোনো কাৰ্যব্যৱস্থা নলৈ গুৰুতৰ বিত্তীয় অনুমোদন ধাৰাবাহিকতা আৰু চৰকাৰৰ সাম্ভাব্য ক্ষতি হোৱাৰ সুবিধা প্ৰদান কৰি আহিছে বুলিও কোৱা হৈছে কেগৰ এই প্ৰতিবেদনখনত। প্ৰতিবেদনখনত সন্নিৱিষ্ট কৰা অনুসৰি অসামৰিক আৰু গড়কাপ্তানি বিভাগসমূহে সম্পৰ্কিত বিষয়সমূহ নিষ্পত্তি হ'বলৈ বাকী থকা হিচাপ পৰীক্ষা পৰ্যবেক্ষণবোৰৰ বিবেচনা নিষ্পত্তিৰ বাবে চৰকাৰৰ দ্বাৰা প্ৰতি বছৰে হিচাপ পৰীক্ষা আপত্তি সমিতি গঠন কৰি আহিছে। 2017-18 বিত্তীয় বৰ্ষ পৰ্যন্ত চৰকাৰে বাকী থকা হিচাপ পৰীক্ষাৰ আপত্তিসমূহ আলোচনাৰ বাবে এখন AOC গঠন কৰিছিল। 2018 চনৰ মেৰ পৰা 2019 চনৰ মাৰ্চলৈকে সমিতিখনত মুঠ 159খন বৈঠক অনুষ্ঠিত হৈছিল আৰু AOCয়ে আলোচনা কৰা মুঠ 1102টা IR আৰু 5512টা দফাৰ ভিতৰত নিষ্পত্তি হৈছিল 91টা IR আৰু 981টা দফা। কেগে এই গুৰুত্বপূৰ্ণ বিষয়টোৰ সন্দৰ্ভত চৰকাৰলৈ চুপাৰিচ আগবঢ়াই আহিছে। কেগে কয় যে চৰকাৰে বিষয়বোৰৰ পুনৰীক্ষণ কৰিব লাগে আৰু যিসকলে নিৰূপিত কাৰ্যসূচী অনুসৰি পৰীক্ষণ প্ৰতিবেদনৰ দফাবোৰৰ উত্তৰ পঠোৱাত ব্যৰ্থ হৈছে তেনে বিষয়াসকলৰ গাফিলতিৰ বিৰুদ্ধে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব লাগে। হিচাপ পৰীক্ষা পৰ্যবেক্ষণবোৰো খৰতকীয়া আৰু সময়সূচিত কৰিবলৈ আহ্বান জনাইছে কেগে। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।